নমস্কাৰ মৰমৰ ছাত্ৰ-ছাত্ৰীসকল তোমালোক সকলোকে ষ্টাডি কৰ্ণাৰ আসামৰ আন এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ আজিৰ এই ভিডিঅ'টিত লৈ আহিছোঁ কামৰূপ মেট্ৰ' ডিষ্ট্ৰিক্টৰ হৈ যোৱা ক্লাছ 10ৰ প্ৰি বৰ্ড এক্সামিনেশ্যন 2024-25 ইয়াৰৰ ইংলিছৰ কুৱেশ্যন পেপাৰখন ইয়াতে যিখিনি MCQs আছে গোটেইখিনি উত্তৰবোৰ আমি আলোচনা কৰিম গতিকে তোমালোকে ভিডিঅ'টি প্ৰথমৰ পৰা শেষলৈকে চাই থাকিবা তো আগবাঢ়িছোঁ কুৱেশ্যন নম্বৰ 1 লৈ হোৱাট হেপেন টু লেন্স'ছ ক্ৰপ when the storm had passed ইয়াতে যি অপশ্যন আছে তাৰে শুদ্ধ উত্তৰটো হ'ব দ্য কৰ্ণ ৱাজ টোটেলি ডেষ্ট্ৰইড নেক্সট কুৱেশ্যন নম্বৰ 2 আছে ইয়াতে দুটা ষ্টেটমেণ্ট দিছে ষ্টেটমেণ্ট 1ত দিছে দ্য হাউচ ইন হুইচ লেন্সো লিভড ৱাজ ইন দ্য চেণ্টাৰ অফ এ পপুলাছ টাউন এইটো শুদ্ধ নহয় যিহেতু তেওঁৰ যিটো ঘৰ আছিলে সেইটো ক্ৰেষ্ট অফ এ ল' হিল হয় নহয় হিজ হাউচ ৱাজ চিটুৱেটেড অন দ্য ক্ৰেষ্ট অফ এ ল' হিলহে আছিলে ইয়াতে কোনো গোটেই জনবহুল এখন চহৰৰ মাজত কেন্দ্ৰভাগত আছিল বুলি কৈছে গতিকে এইটো শুদ্ধ নহয় লেন্সো ৱাজ এ হাৰ্ড ৱৰ্কিং ফাৰ্মাৰ এইটো শুদ্ধ গতিকে ষ্টেটমেণ্ট 1 ইজ ফলছ এণ্ড ষ্টেটমেণ্ট 2 ইজ ট্ৰু হ'ব গতিকে অপশ্যন বিটো হ'ব ইয়াৰে শুদ্ধ উত্তৰ নেক্সট আছে হোৱাট হেজ অলৱেজ প্ৰমিছড এ গুড হাৰ্ভেষ্ট টু লেন্সো এইটো হ'ব দ্য ৰাইপ কৰ্ণফিল্ড ডটেড উইথ ফ্লাৱাৰ্ছ অপশ্যন বি কুৱেশ্যন নম্বৰ 4 আছে হোৱাট ৱাজ ইট ডেট দ্য নেশ্যন নিডেড টু বি লিবাৰেটেড ফ্ৰম poverty, gender discrimination, deprivation, all of the above. গতিকে ইয়াৰে গোটেইকেইটা হয় গতিকে অপশ্যন ডিটো হ'ব ইয়াৰে শুদ্ধ উত্তৰ নেক্সট এজাৰছন দিছে 10th May 1994 was a red letter day in the annals of South African history. Reason দিছে it was on this day the first democratic non-racial government elections were held and Nelson Mandela became the first black president of the country. দুইটা শুদ্ধ হয় আৰু এজাৰছনটোৰ ৰিজনটোৱে কাৰেক্ট এক্সপ্লেইন কৰিছে গতিকে বথ এ এণ্ড আৰ আৰ ট্ৰু এণ্ড আৰ ইজ দ্য কাৰেক্ট এক্সপ্লেনেশ্যন অফ এ হ'ব অপশ্যন এ ইয়াৰে শুদ্ধ উত্তৰ নেক্সট কুৱেশ্যন নম্বৰ 6 আছে হুৱেন নেলছন মেণ্ডেলা ছেজ আই হেভ চিন মেন এণ্ড উইমেন ৰিস্ক এণ্ড গিভ দ্য লাইফছ ফৰ এন আইডিয়া হি মিনছ ডেট দে আৰ ইয়াতে যি অপশ্যন আছে তাৰে শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি কমিটেড নেক্সট আকৌ ষ্টেটমেণ্ট দুটা আছে ষ্টেটমেণ্ট 1ত দিছে হু এভাৰ ভিজিটছ কুৰ্গ ইজ ফেচিনেটেড বাই দ্য এডভেঞ্চাৰাছ এক্টিভিটিজ ডেট আৰ কেৰিড আউট ষ্টেটমেণ্ট 2 দিছে দ্য পিপল আৰ হষ্টাইল এণ্ড কাৱাৰ্ডলি ইন কুৰ্গ এইটো ভুল হয় কিন্তু ষ্টেটমেণ্ট 1টো শুদ্ধ গতিকে ষ্টেটমেণ্ট 1 ইজ ট্ৰু এণ্ড ষ্টেটমেণ্ট 2 ইজ ফলছ অপশ্যন এ হ'ব ইয়াৰে শুদ্ধ উত্তৰ নেক্সট কুৱেশ্যন নম্বৰ 8ত আছে এৰেঞ্জ দ্য চেণ্টেন্সেছ ইন দ্য কাৰেক্ট ছিকুৱেঞ্চ ফ্ৰম দ্য চেপ্টাৰ এ কুৰ্গ পাঠটোৰ পৰা ইয়াতে কেইটামান বাক্য দিছে আৰু ছিকুৱেঞ্চত সজাব লাগে প্ৰথম কোনটো হৈছে তাৰপিছত কোনটো হয় তেনেকৈ ধৰণে সজাব লাগে এতিয়া আমি চেণ্টেন্সকেইটা চাই লওঁ ইয়াতে PQRSK দিছে দ্য ৰিভাৰ কাবেৰী অবটেইনছ ইটছ ৱাটাৰ ফ্ৰম দ্য হিলছ এণ্ড ফৰেষ্ট অফ কুৰ্গ নেক্সট আছে কুৰ্গৰ কডাগু ইজ দ্য স্মলেষ্ট ডিষ্ট্ৰিক্ট অফ কৰ্ণাটকা এ ৱাক এক্ৰছ দ্য ৰোপ ব্ৰিজ লেণ্ডছ টু দ্য 64 acres ইজ লেণ্ড অফ নিচাৰ্গাধামা দ্য ফায়াৰ্ছলি ইণ্ডিপেণ্ডেণ্ট পিপল অফ কুৰ্গ আৰ পচিবলি অফ গ্ৰীক অৰ আৰবিক ডিচেণ্ট গতিকে ইয়াতে প্ৰথম বাক্যটো আহিব কুৰ্গৰ কডাগু ইজ দ্য স্মলেষ্ট ডিষ্ট্ৰিক্ট অফ কৰ্ণাটকা কিউটো ঠিক আছে গতিকে কিউ থকা আমি অপশ্যন চালোঁ বি আৰু চিত কিউ আছে এতিয়া আমাৰ নেক্সট বাক্যটো আনিব লাগিব কোনটো আহিব ইয়াৰ পিছৰ বাক্যটো আহিব দ্য ফায়াৰ্ছলি ইণ্ডিপেণ্ডেণ্ট পিপল গতিকে কিউ পাছত এছটো আহিব তাৰপিছত আৰু এইখিনি চাবই নালাগে আৰু পি আৰটো অট'মেটিকেলি আহিবই আৰু ঠিক আছে গতিকে কিউ এছ পি আৰ অপশ্যন চি ঠিক আছে চিটো হ'ব ইয়াৰে শুদ্ধ উত্তৰ নেক্সট আছে ইন কুৰ্গ স্কুৱাৰেলছ এণ্ড লেংগুৰ্ছ ড্ৰপ পাৰ্চিয়েলি ইটেন ফ্ৰুটছ ইন দ্য কাবেৰী ৰিভাৰ টু এনজয় দ্য স্প্লাছ এণ্ড ৰিপেল এফেক্ট ইন দ্য ক্লিয়াৰ ৱাটাৰ হ'ব অপশ্যন ডি নেক্সট আছে দিছ ৰিফ্ৰেছিং চেপ্টাৰ টি ফ্ৰম আছাম হেজ বিন ব্ৰট টু আছ বাই অৰূপ কুমাৰ দত্ত নেক্সট এজাৰছন দিছে আছাম হেজ দ্য লাৰ্জেষ্ট কনচেনট্ৰেশ্যনছ অফ প্লাণ্টেশ্যন ইন দ্য ৱৰ্ল্ড নেক্সট আছে আছাম ইজ এ টি কাণ্ট্ৰি এতিয়া ইয়াতে দুইটাই শুদ্ধ হয় গতিকে অপশ্যন এটোৱে হ'ব শুদ্ধ উত্তৰ নেক্সট আছে এৰেঞ্জ দ্য চেণ্টেন্সেছ ইন দ্য কাৰেক্ট ছিকুৱেঞ্চেছ ফ্ৰম দ্য ষ্টৰী মেডাম ৰাইটছ দ্য বাছ এইটো কাৰেক্ট ছিকুৱেঞ্চত সজাব লাগে ভাল্লি চ' এ য়াং কাউ লাইং ডেড বাই দ্য ৰোড ছাইড নেক্সট আছে চিটু কানাডা 30 paise ফ্ৰম হাৰ পকেট এণ্ড হেণ্ডেড দ্য কইনছ টু দ্য কণ্ডাক্টাৰ নেক্সট আছে দেয়াৰ ৱাজ এ গাৰ্ল নেম ভালিয়াম্মাই হু ৱাজ কল ভাল্লি ফৰ শ্বৰ্ট মে উই ষ্টাৰ্ট নাও মেডাম দ্য কণ্ডাক্টাৰ আস্কড স্মাইলিং গতিকে এটা প্ৰথম চেণ্টেন্সটো আহিব আৰ থকাটো এতিয়া আৰ থকা অপশ্যনত দুটা আছে চি আৰু ডি এতিয়া আমি নেক্সট বাক্যটো চাব লাগিব ঠিক আছে যদিহে বাকীবোৰত যদি প্ৰথমে আৰ থকা যদি নাথাকিলেহেঁতেন অপশ্যন এ বি চি ডি ইয়াৰ বোলে তিনিটাত বোলে আৰ নাই বোলে
অকল এটাত আছে আৰু গতিকে হেতু তেতিয়া বাকি নাচালো হলতেন কিন্তু ইয়াত দুটা আছে গতিকে বাকি আমি চাব লাগিব তাৰ পিছত নেক্সট ইয়াতে কোনটো আহিব পাৰে মে উই স্টাৰ্টটো আহিব গতিকে আৰৰ পাছত এছটো আহিব আৰৰ পাছত এছ থকাটো অপচন ডিত আছে গতিকে ডিটোৱে ইয়াৰ শুদ্ধ উত্তৰ হ'ব নেক্সট 13টো আছে চুজ দ্য কাৰেক্ট অপচনছ আৰ the most likely reason for the tiger to ignore visitors in the poem A Tiger in the Zoo. It is the option আছে তাৰে শুদ্ধ উত্তৰটো ইয়াতে এতিয়া সিটোৱে হ'ব he knows that none would help him out of captivity. Next আছে what does the repetition of Amanda at the end of each line reflect? এটো লাইন হ'ব লাগিছিল বাৰ যি কি নহওক ইয়াতে অপচন সিটো হ'ব it shows the frustration of the speaker. Next, question number 15. Name the poetic device used in these lines in poem Animals. They do not sweat and whine about their condition. They do not lie awake in the dark and weep for their sins. They do not make me sick discussing their duty to God. Barepoti shobdo ekekhini shobdoke barepoti repeat hoise gotike etu enough for hobo option A. Next as sometimes it is necessary to lose something to ourselves in the possessions of world because it make us responsible option D to hobo. Why are the boy's eyes desperate as mentioned in the ball poem? Because he has lost his ball option C to hobo shuddha uttor. Epistemology of loss etu meaning to ki hobo understand the nature of loss hobo gotike option C. Next ase name the poetic device used in the line mouth like a fireplace. Ete like word to use korile pani eta tulona kora hoise mouth mukhon jui halor nisina boli koise aru like as jetia use korile pani tulona kore tetia hetu simile hoy gotike option D to hobo shuddha uttor. Next ase what do animals brings to the poet in the poem Animals yeta understanding ho aru token of mutual love to hobo gotike option D to hobo yara shuddha uttor both A and B. 21 ot আছে choose the word that rhyme with fit in the poem Amanda ইয়াতে কবিতাটোৰ মতে ৰাইমিং ওয়ার্ডটো সিলেক্ট কৰিব দিছে ঠিক আছে গতিকে কবিতাটোৰ মতে যদি চাও তেনেহলে ফিট টু সুইটৰ লগত ৰাইমিং কৰি থোৱা আছে কবিতাটোৰ গতিকে অপচন এ টো হ'ব শুদ্ধ উত্তৰ নেক্সট আছে what lesson do you learn from the sudden change of Lenso's cornfield by the same rain ইয়াতে কি কৈছে প্ৰশ্নটো ভালদৰে বুজি ল'ব লাগিব তেতিয়াহে উত্তৰটো ওলাব ইয়াতে কি বুলি কৈছে যে যেটো হঠাতে হোৱা যিজাক বৰষুণ সেই বৰষুণ যাকে কিদৰে লেন্সৰ পথাৰখন কি বুলি কয় পৰিৱৰ্তন কৰি তুলিছিলে ঠিক আছে সেম ৰেইন বুলি এটো কাৰণে কৈছে কাৰণ হেজাক বৰষুণকে লেন্সে আশা কৰিছিলে বৰষুণে যাকক আশা কৰিছিলে সেই বৰষুণ যাকৰ পৰাই তেওঁ শস্য ভাল হ'ব হয়নে নহয় বৰষুণৰ টোপাল বৰষুণ নিউ কইন বুলি কৈছিলে কিন্তু আকৌ সেই বৰষুণ যাকে যেতিয়া হেলষ্টৰ্মলৈ পৰিৱৰ্তন হৈ গ'ল তেতিয়া আকৌ সম্পূৰ্ণ পৰিৱৰ্তন কৰি পেলালে তেওঁৰ আশাটোৱে সম্পূৰ্ণ বিপৰীত হৈ পৰিলে তেওঁ যি সপোন দেখিছিলে গতিকে তাৰ পৰা আমি ইয়াত কি বুজিলো ইয়াত লেসনটো এটো বুজিছো যে একো এটা বস্তু পাৰ্মানেন্ট নহয় অলপ আগতে তেওঁৰ শস্য পথাৰখন খুব ভাল আছিল বৰষুণৰ প্ৰয়োজন আছিল আৰু বৰষুণ পোৱাৰ লগে লগে খুব ধুনিয়া হ'লহেঁতেন কিন্তু তৎক্ষণাত কি হৈ গ'ল সেই বৰষুণ যাক হেলষ্টৰ্মলৈ পৰিৱৰ্তন হৈ গ'ল আৰু তেখেতৰ গোটেই শস্যখিনি ধ্বংস কৰি পেলাইছিল গতিকে নাথিং ইজ পাৰ্মানেন্ট ইন দা ওয়াৰ্ল্ড হ'ব ইয়াৰে কাৰেক্ট অপচনটো নেক্সট 23 আছে হাউ একৰ্ডিং টু ৰাজবীৰ ডাজ দ্য ওয়াৰ্ল্ড নো এবাউট দ্য ডিসকভাৰী টু টি ইয়াতে হিষ্টৰিকেল প্লেसेस দিছে অথেন্টিক এনেকডটস দিছে ট্ৰেডিশনাল টেলস দিছে পপুলাৰ পাব্লিকেশনস দিছে গতিকে এটো লেজেন্ডৰ কথা আছিল গতিকে এটো ট্ৰেডিশনাল ষ্টৰী বা ট্ৰেডিশনাল টেলস একে কথা গতিকে অপচন সি টো হ'ব ইয়াৰ শুদ্ধ উত্তৰ নেক্সট আছে হুইচ অফ দ্য ফলোইং সেন্টেন্স ইজ দ্য মোস্ট সুইটেবল ফৰ অসেবলৰ কাৰণে আটাইতকৈ সুইটেবল উপযুক্ত বাক্য কোনটো হ'ব নেভাৰ জাজ এ বুক বাই ইটস কভাৰ অপচন ডি What was Fowler's first authentic thrill of the day? Sight of a man with automatic pistol. Option B. Next statement দুটা আছে. Horace Denby loved to read books. এটো শুদ্ধ হয়. Book lovers can be easily seated by beautiful and charming personality. এটো কিন্তু শুদ্ধ নহয়. গতিকে statement 1 is true and statement 2 is false. এটোৱে হ'ব শুদ্ধ উত্তৰ. ইয়াতে ক'ত আছে? Option A. Next, assertion reasonor eta question dise. Ki dise? Griffin was a brilliant scientist who discovered how to make a human body transparent. Thike ase baru. Reason dise that this aim was to help his country by his discovery. Etu nohoy yat কোনো তেওঁ যেটো ডিসকভাৰি কৰিছিলে হিউম্যান বডিটো যেটো ইনভিজিবল বা ট্ৰান্সপাৰেন্ট স্বচ্ছ কৰি তুলিবলৈ যেটো তেওঁ ডিসকভাৰ কৰিছিলে সেই বস্তুটো কোনো তেখেতৰ দেখৰ হেল্প কৰাৰ কোনো তেনেকুৱা ধৰণৰ কোনো লক্ষণ আছিল ঠিক আছে গতিকে এজাৰশনটো শুদ্ধ কিন্তু ৰিজনটো ভুল আছে গতিকে এ ইজ ট্ৰু বাট আৰ ইজ ফলছ হ'ব শুদ্ধ উত্তৰ অপচন সি The speaker in the hack driver was sent to a town 10 miles away in the country. New Millionলৈ পঠাইছিল আৰু যেটো 40 miles আছিল দূৰত্বটো গতিকে অপচন সি টো হ'ব শুদ্ধ উত্তৰ
নেক্সট দুটা ষ্টেটমেণ্ট দিছে অলিভাৰ লুটকিন্স ৱাজ ৱান্টেড টু চাৰ্ভ এজ এ উইটনেছ এইটো হয় উইটনেছ সাক্ষী প্ৰয়োজন হৈছিলে যাৰ কাৰণে য়ং লয়াৰজনে তেওঁৰ ওচৰলৈ চামন কৰিব গৈছিলে হি ৱাজ এন এক্সপাৰ্ট ইন গিভিং উইটনেছ ইন ল' কেছেছ যে হয় তেওঁক উইটনেছ হিচাপে বিচাৰি গৈছিলে কিন্তু তেওঁ ল' কেছৰ ক্ষেত্ৰত যে তেওঁ উইটনেছ সাক্ষী দিয়াত যে খুব এক্সপাৰ্ট আছিলে তেনেকুৱা ধৰণৰ কোনো কথা উল্লেখ নাই লেচনটোত গতিকে ষ্টেটমেণ্ট 1 ইজ ট্ৰু এণ্ড ষ্টেটমেণ্ট 2 ইজ ফল্ছ হ'ব ইয়াৰে শুদ্ধ উত্তৰ নেক্সট 30 I received dash help from my friends এইটো much হ'ব I received much help from my friends if he dash I would have helped him এইটো past perfect হ'ব গতিকে had কাম হ'ব the cook dash cooking food at this time tomorrow future continuous হ'ব গতিকে will be to correct হ'ব ইয়াতে the cook will be cooking food at this time tomorrow they grew these flowers in Bangalore change the voice the voice change কৰিলে হ'ব কি হ'বগে যেহেতু past tense ত আছে these flowers were হ'ব গতিকে were থকা অপচন কেৱল এটাই দিছে অপচন বি these flowers were grown in Bangalore হেতুৱে হ'ব ইয়াৰে শুদ্ধ উত্তৰ the maid will have cleaned the house এটো হ'ব the house will have been cleaned by the maid অপচন কোনটোত আছে বি টু হ'ব ইয়াৰে শুদ্ধ উত্তৰ নেক্সট নেৰেশ্যন দিছে ৰাজ said to my brother how can you call me a fool এটো হ'ব ৰাজ asked my brother how he could call him a fool হ'ব এটো কোড আছে অপচন ৰাজ asked my brother how he could অপচন এ এটোৱে হ'ব শুদ্ধ উত্তৰ next 36 the captain said hurrah our team has won the championship trophy এটো হ'ব the captain exclaimed with joy that their team had won কোড আছে the captain exclaimed with joy that their team has এটো নহয় their team had won the championship trophy option B ঠিক আছে বি টোৱে হ'ব শুদ্ধ উত্তৰ next আছে the teacher set some homework dash the end of the lesson এটো এট হ'ব option D the poor old man is in a pitiable condition হ'ব ঠিক আছে option B find out এটো out হ'ব লাগে the meaning of the phrase at 6s and 7s এটো disorder হ'ব I knew the answer I wrote it down choose the correct combination এটো correct combination to option B হ'ব knowing the answer I wrote it down 41 ত আছে one must do his duty properly এটো correct sentence to কি হ'ব one must do one's duty এটো নহয় B2 নহয় one must do one's duty properly option C C2 এ হ'ব ইয়াৰে শুদ্ধ উত্তৰ next আছে choose the option that expresses the given sentences in superlative degree of comparison it was probably the happy afternoon of a life ইয়াৰে superlative degree sentence to select কৰিবলৈ দিছে কি দিছে this afternoon of a life was the happy এটো নহয় it was a happier afternoon এটো নহয় no change is needed এটো নহয় it was probably the happiest afternoon of her life option D she rarely attends the class choose the correct question tag এটো question tag to option A হ'ব does she ঠিক আছে rarely থকা sentence to negative sentence হয় কিন্তু দেই গৰিগে এটো কিন্তু doesn't see নহয়গে এটো option A টো হে হ'ব does she তাৰপা do you have any money এটো quantifier হ'ব next I signed my name where father told me to do এটো প্লেসৰ কথা কৈছে adverb clause of place হ'ব ঠিক আছে গৰিগে এই 45 টা আছিল MCQs খিনি আশা কৰিছো তোমালোকৰ এই MCQs খিনি তোমালোকৰ যি অনাগত হ'ব লগা পৰীক্ষা আছে তাত সহায় কৰিব বাকি যিখিনি কোৱেশ্চনছ আছে সেইখিনি চাই যোৱা আৰু যদি কিবা অসুবিধা পোৱা তেনেহলে কমেন্ট সেকশনত কমেন্ট কৰি জনাবা আৰু যদি এই ভিডিওটো ভাল লাগিলে লাইক কৰি দিবা আৰু বন্ধুবৰ্গলৈ শেয়াৰ কৰি দিবলৈ নাপাহৰিবা ধন্যবাদ চাই যোৱা বাকি প্ৰশ্নবোৰ
আমাৰ ষ্টাডি কৰ্ণাৰ আসাম চেনেলৰ তৰফৰ পৰা এই 2025ৰ বাবে ইংলিছৰ এখনি MCQs এণ্ড VSA আনসাৰ বেংক প্ৰস্তুত কৰি তোলা হৈছে য'ত তোমালোকে 3000 প্লাস MCQs এণ্ড VSA সলিউশন পাবা তো যদিহে তোমালোকে এইখনি ক্ৰয় কৰিব বিচাৰা তেনেহলে 69 rupees পেমেন্ট কৰি পেমেন্টৰ স্ক্ৰিনশ্বট আমাৰ WhatsApp নম্বৰ প্ৰেৰণ কৰিবা প্ৰেৰণ কৰাৰ লগে লগে তোমালোকে এই ইবুকখনি অৰ্থাৎ PDF আকাৰৰ বুকখনি তোমালোকে লাভ কৰিবা ঠিক আছে